আজি মানে এটা বিরাট ভাল খবর আছে, আমার ঘরত নতুন আলহী আহিছে, তিনিটা নতুন আলহী আহিছে। আলহীটো কি আপোনালোকৰ চাব নিশ্চয় মন আছে, অলপ পিছত দেখাই আছো কোন আলহী আহিছে আমাৰ ঘৰত, চাই থাকক। হৈজন কি কৰিছ? আমাৰ ঘৰত তিনিটা নতুন আলহী আহিছে, চাই বলা বলা সকলোকে দেখাব লাগে, বলা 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 বলা। এই তিনিটা আমাৰ আলহী, মানে আমাৰ ছাগল ছাগলটো ৰাখছি, আমাৰ ধেন্দা বুলি কৈ দিয়কচোন, তিনিটাখন আহিছে, তিনিটা তিনিটা। কোনটো ভাল লাগছে তোমাৰ হাইছ? দুটা ব্লেক আৰু এটা মুগা। এই এই এইটো মাকৰ নিচিনা না, মাৰিবাগে প্ৰতি কৰি আছে হাক। এই জাষ্ট দহ মিনিটমান হ'ল ঠেন দিবা, মই ভাত খাই আছিলোঁ, গমেই বনাইছিলোঁ। গাখীৰ খাব নেকি যা? নানা হৈ যা, কলি ভেউ নাখয় নেকি মা? তুমিও গম পোৱা নাছিলা কি কৰি আছা? ভাত খাই আছিলা? মই ভাত খাই আছিলোঁ, গমেই বনাইছিলোঁ। পাথা না বাচ্চি মাইকেটা? হ্যাঁ পাথা, এটু বাচ্চি আর এটু এটু পাথা আর কলা তো পাথা নাকি? পাঠি দুটা বাচ্চি আর একটা পাথা, পাথা আছে এটু কলা তুই না, তাকে এই দুটা বাচ্চি। হয় রোদ দিয়েছে, রোদ দিয়েছে, কিন্তু হয় বরষুণও দিয়েছে, রোদ বরষুণ একালেগে দিয়েছে, ব্যাখ্যান দিব লাগে ভিতরে। হয় দিয়েছে মস্ত রোদ, কিন্তু দিয়েছে বরষুণ। মা ছাগল এটা জিকলা, মস্ত রোদ দিয়েছে কিন্তু বরষুণ বাইক দিয়েছে। হ্যালো গাইজ, গুড মর্নিং, গুড মর্নিং, গুড মর্নিং। এতিয়া বাজে 7:30। কালি যে এটা মা ছাগলী কেইটা লাগিছিল, আজি মানে অলপ গাছৰ পাতত কাটি আনি দিব লাগিব না, আজি যিহেতু পথাৰত নিব নোৱাৰে ইহঁতক। প্ৰায় মই 8:30 ভিতৰত এইখিনি টাইমত মই ভিডিঅ' আপলোড দিওঁ ইউটিউবত, আপোনালোকে গমেই পাব। সদায় নেদোঁ বাৰু, একদিন এৰি একদিন দিওঁ এনেকৈ। আমাৰ ঘৰত নেটৱৰ্ক নাপায় সেইকাৰণে অলপ ওলাই আহিছোঁ, ওলাই মানে ক'ত নেটৱৰ্ক আপলোড দিওঁ আপোনালোকক দেখাই আছোঁ। আমাৰ ঘৰৰ পৰা একদম নেটৱৰ্ক নাপায় মানে ভিডিঅ' আপলোডৰ কাৰণে, সেইকাৰণে আহি আছোঁ এই হাৰ্ড কৰি। হয় ভিডিঅ' আপলোড দি আছোঁ, ইতাই 8% হৈছে, বাপৰে বাপ। মই এখন জেগাতে মানে ভিডিঅ' আপলোড দিব আহোঁ আৰু বহু ছাগলী দিব আহিছোঁ ইত্যাদি, বাপৰে বাপ। আহ আমাৰ দোষ দোষ দুটা আহি গ'ল, আপলোড দিব আহিছোঁ ভিডিঅ' মানে আমি যেতিয়া মই যেতিয়া ভিডিঅ' আপলোড দিব আহোঁ, এই মোবাইলটো বললাক, মই যেতিয়া ভিডিঅ' আপলোড দিব আহোঁ মানে এই দুটা এই মোৰ লগত থাকে এনেকৈ বহি, হয়নে থাক নাংগে? আমি এতিয়া ভিডিঅ' আপলোড দি বহি আছোঁ, হয়নে আছো না? কওক গৈছো এই গাড়ী আহি আছে, হা খং উঠছি খং উঠছি। হা তাৰ দোকান থৈলোঁ মানে সেই দুটাক মানে ৰাখা একদমেই টান, মানে দাউৰি ফুৰে একদম ৰাস্তাই ৰাস্তাই, গাড়ী চাড়ী আহি থাকে না থৈলোঁ সিহঁতক। মানুহবিলাকে কাম চাম কৰবা ওলাই আহিছে, আহিলাক বেপাৰত ওলাই আহিলাক? বেপাৰত ওলাই আহিলোঁ। পানী কিমানকে মুঠা কিমানকে দিছি? মুঠা মোটামুটি 10 টকা, 10 টকা কম আছে, 120, 120। কাক ৰখি ইতা? কাক ৰখি আছে? মই বেপাৰী ৰখি আছোঁ। দক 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 আপোনাৰ ভাল হওক। লেপ তুলিছিলোঁ নেকি মানে? লেপ তুলিছিলোঁ নেকি মান? কিমান মানে কি বনাব? এনেই লেপ বানলি দুইজনা? চাৰে নশ। আমি মানে যেতিয়া সৰু আছিলোঁ নহয়, এই সৰু সৰু থাকোঁতে মানে বহুত বহুত আহিছিলে এনেকৈ, ডেইলি দেখা পাইছিলোঁ এনেকৈ লেপ তুলি অহা মানুহ এনেকৈ মানে বানাব অহা, কিন্তু আজিকালি দেখা নাপাইছোঁ, বহুত দিনৰ মূৰত দেখিলোঁ, সেইকাৰণে ভাল লাগলাক। একদিনত কেইখনমান গৈছিল? দুখন তিনিখন। অঁ এতিয়া আজি 65% আপলোড হ'ল, আৰু বেছি নাই, অলপ আছে। ধুনীয়া পৰিৱেশৰ মাজত ভিডিঅ' আপলোড কৰি আছোঁ। আৰু গাঁৱৰ ছাগল চক ছাগল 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 কি হ'ল? আমাৰ গাঁৱত বোলে মানে চুৰ হৈছে, বোলে চুৰ না ডকাই দিয়া হৈছে, কি যাই আছোঁ নৱপুৰা ঘৰত, খবৰটো পালোঁ মাত্ৰ, আমি কেইটাই চাব যাই আছোঁ এতিয়া বৰ্তমান। কালি আমাৰ নৱপুৰা ঘৰত চুৰ হৈছে, মানুহ নোহোৱা সুযোগত একদম, আৰু কি কম আৰু, চব চব লৈ গৈছে। কি হৈছে মানে আমাৰ ঘৰৰ এই খুৰা যোৱাকালি কোনোবাই ৰাতি তালা ভাঙি মানে ঘৰৰ বস্তু সোণা গনা আপোনাৰ গোটেই যি কাহাৰ কাঁহী বাতি কাপোৰ চাপোৰ গোটেইখিনি লৈ গুচি গৈছিল, কাৰণ খুৰীটোৰ অলপ অসুখ হৈছে, অসুখ হোৱাৰ কাৰণে মেডিকেলত গৈছে, যাওঁ খুৰীটোক লৈ। তাৰমানে এতিয়া ক'ৰ পৰা আহিল কোনে আহিলেতো আমি আকৌ গম পোৱা নাই, সম্ভৱটো পোৱা নাই, কিন্তু তথাপিও ৰাতি গোটেইখিনি লৈ গুচি গৈছে। তাৰ আগে খুৰাক ফোন কৰি মাতি আনিলোঁ, এতিয়া আহিছে চাই কাহাৰ কাঁহী বাতিৰ পৰা আদি কৰি কাপোৰ চাপোৰ সোণা গনা গোটেইখিনি লৈ গুচি গৈছে। চুৰ হৈছে আৰু গোদৰেজ চোদৰেজ চব খোলা ঘৰত, মানুহ নোহোৱাৰ সুযোগত লৈ মানে চব চুৰ কৰিছে, কাঁহৰ বাতি ৰাতি সোণা চোনা যিমান আছিল চব চুৰ চুৰ কৰি লৈ গৈছে। কম দে কিবা হয় নেকি?
হুন্দে মানে এটা বর্তমান হুন্দে বলি বলি আর আমি কি কাক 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 কেনে হুন্দে করি মাঝে গালি সব করোনা চলি আছে মানুষ পয়সা পাতি নাই দেখা চলি বিলাক তোর পয়সা হাতত নহয় গেছে এটা হুন্দে বলি বলি কিংবা লোকালে জড়িত রাখব লাগে বলে আমি এটা হুন্দেহে করছো কারণ ঘরত মানুষ নহয়তো বেলেগের দ্বারাই গম নাপায় না আমার এদের কোনোবাই গম পাব লাগবে বলে কি নগর আকা ঘরত নাই ঘরত নাই বলে গম পাওয়ার কারণে কোনোবাই ইনফরমেশন দি কোনোবা চলি লগ আমার বলতে দি এনেহেন আমি এটা হুন্দে অলপ পিছত পাত লিম ধোয়া লাগে পাত আনিম মুনি এটাই হুই আছে বরিয়াকে হুই আছে আনিম দে আনিম রই থাক এতিয়া মানে এনে কলপাত দুখানমান কাটি দিছো এতিয়া গছর পাতলান বাজাও মই সাইকেল এখন কথা সাইকেল লৈ যাবলে সাইকেল লৈ যাবলে ইয়া হো গছর পাত নিবা আইছো সাইকেল লৈ দাও চাও লৈ আইছো মই দাঁড়ানছো গছর পাত কাটবা আনছো সেইকাৰণে দাও নিবা আইছো নাকি ব্ৰজন কৃষ্ণ আৰু মই গছৰ পাত কাটবা আহি আছো ক'ত কথা ভাল হ'ব কৃষ্ণ এতিয়া ওৱাই কাটবা লাগিব এইবিলাক হেংতা বুলি কয় হেংতা হেংতা কৃষ্ণ হেংতা লৈ আছে তোমাৰ ভাগাত ধৰিলে মোক দিবা আমার গাছর পাত সাত কাটা হল বড়িয়াকে আমি আনি আছো কৃষ্ণ আর মই হেংটাই আসলো আমার পাত